Hello friends, aha koisu sokolo bhale ase. Friends, aji moi apnalokor osor enokata topic lo aisu jontu topic e bortoman YouTube ot chair flash sorsa choli ase. Aru heitue hoise Coppa namor eta notun YouTube update. Aru jontu update apnaloke nichoy gom paise ase ke apnalokor mailot ki update tu itimodhye aise. Aru apnalokor jontu YouTube or dashboard tar upor apnaloke nichoy dekhise sai ke update tu bikoy. Coppa koi bortoman homoy sari phale sorsa choli ase sokolobor youtuber majote sorsa choli ase kintu hoytu kismane ei Coppa bikoye jane aru kismane hoytu iyar bikoye na jane aru jikokole iyar bikoye na jane telok moi kobo bisau je Coppa hoise eta act aru tar full meaning tu hoise children online privacy protection act asolte ei Coppa namor act tu youtube e ana nai etu agor porai asile etu US sarkar phaloba diya hai eta act hoy etu aro ei act tu agote agor porai sokolu social media te lagu asile aro etia bortoman youtube tu aise karon majote youtube or jaribo parote karon majote youtube e eta dangor penalty bhoribo laga hoisil ei act tur kane khebe youtube e hoise je youtube or nishna eta dangor platform তার যাতে কোনো ধরনের এফেক্ট নকয় সেই কারণে তেওঁলোকে এই একটু ইউটিউবলৈ আনিছে ফ্রেন্ডস ইয়াতো ইমান ভয় কৰিবলগীয়া কথা নহয় কিন্তু ইয়াৰ প্ৰভাৱ কিছুমান ইউটিউবাৰৰ ওপৰত নিশ্চয় হ'ব যিসকল ইউটিউবাৰে সৰু চলিত কণ্টেণ্টৰ ওপৰত ভিডিঅ' বনায় তেওঁলোকৰ ভিডিঅ'বোৰত যিসকল ইউটিউবাৰৰ ভিডিঅ'বোৰত সৰু চলিত দেখা পায় বা এনেকুৱা কিছুমান ভিডিঅ' যোনবিলাক ভিডিঅ' ধৰক কাৰ্টন কাৰ্টন দেখুওৱা হয় কাৰ্টুনৰ ওপৰত বনোৱা হয় তেনেকুৱা ধৰণৰ চেনেলবোৰৰ ওপৰত নিশ্চয় ইয়াৰ প্ৰভাৱ কৰিব এটাই প্ৰভাৱ কৰিব যে তেওঁলোকৰ আৰ্নিং অলপ কমি যাব তেওঁলোকৰ যোনটো ৰেভিনিউ সেইটো অলপ ডিক্ৰিজ হ'ব আৰু তেওঁলোকৰ যোনবিলাক এডভাৰ্টাইজমেণ্ট সেই এডভাৰ্টাইজমেণ্টবিলাক অলপ কমি যাব কিন্তু বাকী ইউটিউবাৰ সকলে ইমান ভয় কৰিব নালাগে তেওঁলোকৰ যদি তেনেকুৱা ধৰণৰ কণ্টেণ্ট তেওঁলোকৰ এই ভিডিঅ'বোৰত নাই তেনেহলে তেওঁলোকৰ ওপৰত কোনো ধৰণৰ এফেক্ট নাই এতিয়া চব চিলড্ৰেন এপ বুলি ক'লে আমাৰ ভাৰতত ওঠৰ বছৰ হয় ওঠৰ বছৰ ওপৰত হলে তেখেত চিলড্ৰেন নহয় আৰু ওঠৰ বছৰ তলত হলে চিলড্ৰেন বুলি ধৰা হয় আৰু এতিয়া ইউটিউবৰ কথা ক'ব যাওঁ যদি তেনেহলে ইউটিউবৰ ফালৰ পৰা চাব গ'লে যে তেৰ বছৰৰ তলৰ ল'ৰা ছোৱালীয়ে ইউটিউব চলাব নোৱাৰে আৰু তেৰ বছৰৰ ওপৰ হলেহে তেওঁলোকে ইউটিউব চলাব পাৰে ইউটিউবে তেওঁলোকক পাৰ্মিশ্যন দিয়ে গতিকে আমি যদি চাব যাওঁ তেনেহলে তেৰ বছৰৰ তলৰে হ'ব নিশ্চয় কিডছ বুলি ক'লে যদি ইউটিউবৰ ফালৰ পৰা আমি চাবলৈ যাওঁ গতিকে আপোনালোকে এই ইউটিউবৰ যোনটো Coppa চেটিং এই চেটিংছটো আপোনালোকে কিদৰে কৰিব সেইটোৰ বিষয়ে অলপ মই কৈ দিব বিচাৰোঁ যে আপোনালোকৰ যোনটো ইউটিউবৰ ডেশ্ববৰ্ড তাতে আপোনালোকে নিশ্চয় এতিয়া এটা দেখা পাই আছে নীলা এডাল চিন দি পেলাই ওলাই আছে যে তাতে দেখা পাই আছে চাগে আপোনালোকে কিন্তু আপোনালোকে যোনটো এতিয়া ইউটিউব ষ্টুডিঅ' ব্যৱহাৰ কৰি আছে তাত নহয় যোনটো ইউটিউবৰ বিটা ষ্টুডিঅ' ইউটিউবৰ বিটা ষ্টুডিঅ' তাত আপোনালোকে যাব লাগিব গৈ পেলাই আপোনালোকে তলত দেখিব যে এটা সেটিংস বুলি এটা অপশন আছে রাউন্ড চিন দিয়ে এটা সেটিংস বুলি অপশন আছে কারবার হয়তো লোগো ওলাব পারে কারবার হয়তো লিখাও থাকিব পারে তেনে তার আপনাদের ক্লিক করে দিব আর ক্লিক করার পিছতে আপনাদের একটা অপশন দেখা হবো চ্যানেল বলে এই চ্যানেল নামের যেটু চ্যানেল অপশন এই চ্যানেল অপশন তো আপনাদের ক্লিক করার পিছত তাতে দেখিব অতি অ্যাডভান্স সেটিংস আর অ্যাডভান্স সেটিংস যেটা আপনাদের ক্লিক করব ক্লিক করলে তলত আপনাদের দেখা হবো অডিয়েন্স বলে একটা অপশন ওলাই আছে তাতে আপোনালোকে তিনটা অপশন পাব তাতে যদি আপোনালোকৰ ভিডিঅ'বোৰ ধৰক চিলড্ৰেনৰ লগত জড়িত হয় চিলড্ৰেনৰ ভিডিঅ' আপোনালোকে বনাই আপোনালোকৰ ভিডিঅ'বোৰত যদি চিলড্ৰেন দেখা পায় বা আপোনালোকে তেনেকুৱা ধৰণৰ এনিমেশ্যনৰ ভিডিঅ' বনাই সাধু ভিডিঅ' বনাই তেনেহ'লে আপোনালোকে ইয়েছ কৰি দিব আৰু যদি আপোনালোকে নৰ্মেল ভিডিঅ' বনাই কোনো ধৰণৰ তাত চিলড্ৰেন ব্যৱহাৰ কৰা হোৱা নাই বা সাধু চাধু আপোনালোকে যদি নবনায় তেনেহ'লে আপোনালোকে ন' ক্লিক কৰি দিব পাৰে কোনো ধৰণৰ টেনশ্যন ল'বলগীয়া কথা নাই ফ্ৰেণ্ডছ আৰু এইটো আমি নিশ্চয় মানি চলিব লাগে যিহেতু এইটো ইউটিউবৰ ফালৰ পৰা অহা এটা আপডেট আৰু চৰকাৰৰ ফালৰ পৰা অহা এটা আপডেট হয় গতিকে সদায় আমি চৰকাৰৰ যোনবিলাক ৰুল আমি মানি চলিবই লাগে ফ্ৰেণ্ডছ আজি সৰু এটা আপডেট লৈ আপোনালোকৰ মাজত আহিছিলোঁ আৰু আজিলৈ ইমানেই আছিলে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা টিলিঙাটো আপোনালোকে বজাই দিব যাতে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে আগলৈ পাই থাকে আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় হিন্দ জয় অসম